কেনেকে পৰিলে? হৈ পৰিলে মানে এচি বৰ্ডটো খহি পৰিছে, তাতে এখন বিচনা আছিলে, এখন এনেকুৱা ধৰণৰ বিচনা আছিলে, যদি তাত পেচেণ্ট থাকিলেহেঁতেন, যদি থাকিলেহেঁতেন তেতিয়া মেডিকেল কলেজৰ ওপৰত ভৰসা নাইকিয়া হৈছে নেকি লখিমপুৰ মাখি এলাই? ইয়াৰ আগতো তেনেকুৱা ধৰণৰ ঘটনা ঘটিছে, নতুন বিল্ডিং হয়, ইমান বেছি পুৰণা নহয়, কিন্তু মানে মানুহৰ ভয় আৰু শংকা থাকে আৰু। দিনৰ ভাগত যিখন বিচনাৰ ওপৰত চেনি পৰি পৰিছে, সেই বিচনাখনে দিনৰ ভাগত উঠি আছিল। দিনৰ ভাগত যি ইয়াৰ পৰা